এই আমাৰ যাত্ৰা আৰম্ভ হ'ল। আজি আমি গৈ আছোঁ তিনিচুকীয়াৰ শিৱধাম। আপোনালোকক দেখাম, আপোনালোকে চাব। ইয়াতে মানে বহুতে এটা সুন্দৰ পৰিৱেশ, তাৰ আপোনালোকক দেখাই আছোঁ। এয়া চাই যাওক আপোনালোকে শিৱধাম। ইয়াৰ শিৱধাম আজি দৰ্শন কৰাম, আপোনালোকে চাব। আজি পবিত্ৰ সোমবাৰ, আজি আপোনালোকক মই দেখাম। ইমান ইয়াত যদিও ভিৰ হোৱা নাই, তথাপিও মই আপোনালোকক ইয়াৰ ভিতৰৰ দৃশ্যখিনি আজি দেখাম। আমি বহুত সোনকালে তালৈ গ'লোঁ, গতিকে ইমান ভিৰ দেখা নাই। এয়া চাওক চাৰি চাইডে কি সুন্দৰকৈ সজাইছে। এয়া চাওক, একদম নিচেই নেশ্যনেল হাইৱেৰ লগতেই শিৱধাম লাগি আছে তিনিচুকীয়াৰ, আৰু নেশ্যনেল হাইৱেৰ লগতেই। আৰু এটা সুন্দৰ এটা নাজাৰা ইয়াত দেখা পাব মন্দিৰৰ। এনেই মন্দিৰ বুলি ক'লে মানুহৰ মন এনেই পবিত্ৰ হৈ পৰে। আহকচোন মন্দিৰটো আমি দৰ্শন কৰোঁ, আৰু আপোনালোকে লাইক আৰু কমেণ্ট কৰি জনাব মন্দিৰ ভাগৰ কেনেকুৱা লাগিছে, নিশ্চয় জনাব বুলি আশা ৰাখিছোঁ। পবিত্ৰ শাওন মাহত ইয়াত ভকতৰ বহুতেই সমাগম ঘটে, আৰু ভকতসকলে আহি জল অৰ্পণ কৰে। আৰু শাওন মাহত শিৱ বাবাৰ দিন বুলি কোৱা হয়, শিৱ বাবাক পূজা অৰ্চনা কৰা। শাওন মাহত শিৱ বাবাক সন্তুষ্ট কৰিবলৈ সকলোৱে এনেধৰণে জল অৰ্পণ কৰে, লিংগত আহি জল অৰ্পণ কৰে। আপুনি পুষ্প আৰু আপোনাৰ ধূপ আৰু নৈবদ্য সকলো আনি তেওঁৰ পূজা অৰ্চনা কৰে আৰু তেওঁৰ লিংগত ঢালে। চাওকচোন দৰে পূজা অৰ্চনা চলি আছে। আৰু এয়া চাওক কাষতে এটি আপোনাৰ পুখুৰী কি সুন্দৰকৈ সজাইছে। চাওক চাৰিও চাইডে শিৱধাম, তাৰ মাজত পুখুৰী। পুখুৰীটোত বহুত ডাঙৰ ডাঙৰ মাছ আছে, মই সম্পূৰ্ণৰূপে আপোনালোকক দেখাব পৰা নাই। পুখুৰীটো দেখিছে চাৰিও চাইডে মন্দিৰ, মন্দিৰৰ মাছ বজিয়াত একদম পুখুৰীটো সজাই তুলিছে, আৰু সুন্দৰ এটা পৰিৱেশ গঢ়ি তুলিছে। আৰু শিৱ যেতিয়া আপুনি শাওন মাহত শিৱৰ পূজাত আহিব, ইয়াত আপুনি কোনো জেগাতে স্থান নাপাব, ইমানেই ভিৰ হ'ব আৰু ভক্তবৃন্দ ইমানেই ভিৰ লগায়। নিশ্চয় আপুনিও যদি পাৰে নিশ্চয় একবাৰ আহিব, আহি আপোনাৰ মনৰ বাঞ্ছা পূৰণৰ হেতু যি বিচাৰে আপুনি পূৰণৰ হেতু তাত আপুনি বিচাৰিব, আৰু আপোনাক শিৱ বাবা সন্তুষ্ট হৈ সকলোখিনি দিব বুলি বিশ্বাস আছে। বিশ্বাসেই আদি মূল। গতিকে আহক মন্দিৰ ভাগ আমি চাই যাওঁ, আৰু মন্দিৰ ভাগত কেনেকৈ কেনেকৈ কি কি অৰ্পণ কৰিব লাগে মই কৈছোঁ। জল অৰ্পণ কৰিব লাগে, লগতে গাখীৰ, গাখীৰ দুধ, দুধ আনি আপুনি তাত গাখীৰ আনি তেওঁৰ আপুনি লিংগত ঢালিব লাগিব, আৰু এনেদৰে নৈবদ্য আনি পূজা পাতল কৰা হয়। আৰু সুন্দৰকৈ ইয়াতে হনুমানজী মন্দিৰো আছে, লগতে হনুমানজী মন্দিৰ থাকিলে জানেই হনুমানজীৰ ভক্ত বান্দৰ, বান্দৰক আমি দেখাম। বান্দৰো ইয়াত আহিছে, আৰু বান্দৰখিনিও আপোনালোকক দেখাই আছোঁ চাব। লাহে লাহে ইয়াত চাওক কি সুন্দৰ এটি পৰিৱেশ, কিমান চাফাই কৰা আছে, একদম পৰিষ্কাৰ পৰিচ্ছন্নতা ইমান সুন্দৰকৈ ৰাখিছে, বহুতেই ভাল লাগে এনেকৈ সুন্দৰকৈ ৰাখিলে। আৰু বান্দৰ নিশ্চয় দেখিলে আপোনালোকক মই দেখাম। বান্দৰটো আছেই, যেনেকৈ আপোনাৰ ফল মূল লৈ আহে, কিন্তু বান্দৰখিনি একদম একো আপোনালোকে অপকাৰ নকৰিব, আপোনাক খালী বান্দৰখিনি আপোনাৰ দৰ্শনহে দিব আপোনাক। কেনেধৰণৰ চাব, মন্দিৰৰ ভিতৰত গৈ কল অৰ্পণ কৰিলে কলো তেওঁলৈহে জয় হনুমান কি জয়, এই চাব জয় হনুমানজী মন্দিৰ। আৰু হনুমানজী বুলি কোৱাৰ লগে লগে আপোনাক আগতেই কৈছোঁ, বান্দৰ মই দেখিলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বৰ্তমান ভক্তবৃন্দ কম আজি, সেইকাৰণে বৰ্তমান ৰাতিপুৱাৰ সময় ভক্তবৃন্দ কম, সেইকাৰণে এতিয়া এইয়া দেখিলে বান্দৰ আহি গ'ল। এইয়া জয় হনুমান জয় শ্ৰীৰাম, জয় হনুমান জয় শ্ৰীৰাম, চবি বোলো, চবেই এটা কমেণ্টত লিখিব জয় শ্ৰীৰাম জয় হনুমান, জয় শ্ৰীৰাম জয় হনুমান। বান্দৰ এনেকৈ মন্দিৰৰ পৰা কল লৈ গৈছে, আৰু কোনো অপকাৰ নকৰে, তেওঁ কল লৈ গৈ নিজৰ জেগাত বহি নিজে খাব, আপোনালোকক কেতিয়াও কোনো অনিষ্ট নকৰে কাকো। তেওঁলোকে তেনেধৰণে মন্দিৰৰ পৰা হনুমান মন্দিৰৰ ওচৰতহে দেখিছে, হনুমান মন্দিৰৰ ওচৰতহে বান্দৰ আছে, আৰু হনুমান মন্দিৰৰ হনুমান ভক্ত হয়। তেওঁলোকে হনুমান মন্দিৰত যি কল প্ৰসাদ অৰ্পণ কৰে, কল আৰু প্ৰসাদ পায় তেওঁ নি পেলাই ধুনীয়াকৈ খাই সুন্দৰকৈ, মানুহক কোনো অপকাৰ নকৰে। চাওক খুওৱা সুন্দৰকৈ বহি খাই আছে আৰু খেলি আছে, চাওক এইয়া দৌৰা দৌৰি কৰি আছে। আপোনালোকক এইয়া চাওক কেতৰ ওপৰ দি তেওঁ গৈ আছে, জয় হনুমান। নিশ্চয় আপোনালোকে জয় হনুমান কমেণ্ট কৰিব। আৰু হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ, শম্ভু শম্ভু মহাদেৱ, হৰ শম্ভু শম্ভু শম্ভু। সার সারম